শহীদৰ আত্মাৰ সদগতি কামনাৰে তিতাবৰত বীৰ লাচিত সেনাৰ বন্তি প্ৰজ্বলন। মিজো দুৰ্বৃত্তৰ আক্ৰমণত নিহত হোৱা অসম আৰক্ষী জোৱানসকলৰ আত্মাৰ সদগতি কামনাৰে তিতাবৰ তিনিআলিত বন্তি প্ৰজ্বলন কাৰ্যসূচী ৰূপায়ণ কৰে বীৰ লাচিত সেনা তিতাবৰ আঞ্চলিক কমিটীয়ে। আৰু লগতে মিজো দুৰ্বৃত্তৰ আক্ৰমণত আহতসকলৰ আশু আৰোগ্য কামনা কৰা হয়। শহীদ জোৱানসকলৰ পৰিয়ালবৰ্গলৈ গভীৰ সমবেদনা জ্ঞাপন কৰে বীৰ লাচিত সেনাই। মিজো দুৰ্বৃত্তক পৰায়ত্ত কৰি উচিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীলৈ আহ্বান জনাইছে সংগঠনটোৱে। যোৱাকালি মিজো দুৰ্বৃত্তৰ দ্বাৰা অসম আৰক্ষীৰ যিকেইজন জোৱানে প্ৰাণ আহুতি দিবলগীয়া হ'ল, আমি তেখেতলোকৰ আত্মাৰ সদগতিৰ কাৰণে বীৰ লাচিত সেনা অসম তিতাবৰ আঞ্চলিক সমিতিয়ে আজি এই তিতাবৰ তিনিআলিত আমি তেখেতলোকৰ হৈ বন্তি প্ৰজ্বলন কৰিছোঁ। লগতে তেখেতলোকৰ পৰিয়াললৈ বীৰ লাচিত সেনা অসমৰ তৰফৰ পৰা আমি সমবেদনা জ্ঞাপন কৰিছোঁ। আমি অতি মৰ্মাহত হৈছোঁ। অসম আৰক্ষী জোৱানেই হওক, খিলঞ্জীয়া ভূমিপুত্ৰই হওক বা অন্য কোনো আমাৰ জাতি ভাই হওক, যেতিয়া কাৰোবাৰ হাতত প্ৰাণ আহুতি দিবলগীয়া হয় তাত কিন্তু আমি অত্যন্ত দুখ আৰু কষ্ট অনুভৱ কৰোঁ। আজি বিশেষ আমি একো ক'বলৈ নাযাওঁ, অসম চৰকাৰক আমি আহ্বান জনাম, আমি বিনম্ৰভাৱে আহ্বান জনাম। আজি অসমৰ মুখ্যমন্ত্ৰী, অতি দক্ষ মন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আপোনাক আমি বীৰ লাচিত সেনা অসমে খুব মানে অন্তৰৰ পৰা আপোনাক আমি অনুৰোধ জনাইছোঁ, এই মিজো যি দুৰ্বৃত্তই হওক বা মিজো আৰক্ষীয়ে হওক, যিয়েই নহওক, যিকেইজনে আমাৰ অসম এই অসম আৰক্ষী যিকেইজন জোৱানক মানে মৃত্যু কৰিলে বা গুলিয়ালে, তেখেতলোকক বীৰ লাচিতৰ আদৰ্শৰে, বীৰ লাচিত বৰফুকনে যেনেকৈ মোগলক পৰাস্ত কৰিছিলে, যেনেকৈ মোগলক হত্যা কৰিছিলে, তেখেতলোককো তেনে সেই লাচিতৰ আদৰ্শৰে তেখেতলোকক কৰায়ত্ব কৰি কঠোৰতকৈও কঠোৰ শাস্তি প্ৰদান কৰক। এয়া কিন্তু আমি বীৰ লাচিত সেনাৰ তৰফৰ পৰা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আমি কাতৰভাৱে আহ্বান জনালোঁ। তিতাবৰৰ পৰা সাজাদ আলীৰ ৰিপৰ্ট, জিঅ' নিউজ।